নমস্কাৰ বন্ধু বান্ধৱীসকল বিং এস্পায়াৰেন্ট চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আমি এই ভিডিঅ'টোত ফাৰ্ষ্ট ইন ইণ্ডিয়া মেল অৰ্থাৎ প্ৰথম ভাৰতীয় পুৰুষৰ ওপৰত কেইটামান গুৰুত্বপূৰ্ণ কোৱেশ্চন ডিছকাছ কৰিম ভিডিঅ'টো অলপ লেন্থি হ'ব আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব পৰৱৰ্তী পৰ্যায়ত মই ফাৰ্ষ্ট ইন ইণ্ডিয়া ফিমেল এণ্ড ফাৰ্ষ্ট ইন দ্য ৱৰ্ল্ড মেল এণ্ড ফিমেলৰ ভিডিঅ' আপলোড কৰিম আপোনালোকে যদি ভিডিঅ'সমূহ চাই থাকিব বিচাৰে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো দবাই ল'ব অ'কে চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ' প্ৰথম আহিছোঁ কুৱেশ্চন নম্বৰ 1 Who was the first president of India? ভাৰতৰ প্ৰথমজন প্ৰেসিডেন্টৰ নাম কি আছিল হেজন হল ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ হেজন হল ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ আৰু তেওঁৰ কাৰ্যকাল আছিল 1950 পৰা 1962 লৈকে ওকে নেক্সট আহিছো কোৱেশ্চন নম্বৰ 2 Who was the first prime minister of India? ভাৰতৰ প্ৰথমজন প্ৰাইম মিনিষ্টাৰৰ নাম কি আছিল হেজন হল পণ্ডিত জৱাহৰলাল নেহৰু হেজন হল পণ্ডিত জৱাহৰলাল নেহৰু আৰু তেওঁৰ কাৰ্যকাল আছিল 1947 পৰা 1964 লৈকে ওকে নেক্সট আহিছো কোৱেশ্চন নম্বৰ 3 Who was the first Indian governor general? প্ৰথমজন ইণ্ডিয়ান গভৰ্ণৰ জেনেৰেল নাম কি আছিল হেজন হল চি ৰাজগোপালাচাৰী আৰু তেওঁৰ কাৰ্যকাল আছিল 1948 পৰা 1950 লৈকে ওকে আপোনালোকে স্ক্ৰিনশ্বট মাৰি ল'ব পাৰে যদি বিচাৰে ইম্পৰ্টেন্ট কোৱেশ্চন হয় প্ৰায় কোৱেশ্চনখিনি সুধি থাকে ওকে নেক্সট আহিছো কোৱেশ্চন নম্বৰ 4 দ্য ফাৰ্ষ্ট ইণ্ডিয়ান হু ৱেণ্ট ইন স্পেচ মহাকাশলৈ যোৱা প্ৰথমজন ভাৰতীয় ব্যক্তিৰ নাম কি আছিল হেজন হল ৰাকেশ শৰ্মা আৰু তেওঁ মহাকাশলৈ গৈছিল 1984ত ওকে নেক্সট আহিছে কোৱেশ্চন নম্বৰ 5 হু ৱাজ দ্য ফাৰ্ষ্ট কমান্ডাৰ ইন চিফ ভাৰতৰ প্ৰথমজন কমান্ডাৰ ইন চিফৰ নাম কি আছিল হেজন হল কাদান্দেৰা মাদাপ্পা চাৰিয়াপ্পা ওকে চমুকৈ হ'ব KM চাৰিয়াপ্পা ওকে তেওঁৰ কাৰ্যকাল আছিল 1949 পৰা 1953 লৈকে ওকে নেক্সট আহিছে কোৱেশ্চন নম্বৰ 6 হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান প্ৰেসিডেন্ট হু ডাইড হোৱাইল ইন অফিচ নিজৰ অফিচতে মৃত্যুবৰণ কৰা ভাৰতৰ প্ৰথমজন প্ৰেসিডেন্টৰ নাম কি আছিল হেজন হল ডক্টৰ জাকিৰ হুছেইন আৰু তেওঁ মৃত্যুবৰণ তেওঁৰ কাৰ্যকাল আছিল 1967 পৰা 1969 লৈকে ওকে স্ক্ৰিনশ্বট মাৰি ল'ব পাৰে কোৱেশ্চনখিনি আপোনালোকে ভালদৰে মনত ৰখাই ল'ব প্ৰায় প্ৰতিটো এক্সামতে ইয়াৰ ওপৰত কোৱেশ্চন এটা দুটা সুধেই ওকে নেক্সট আহিছে কোৱেশ্চন নম্বৰ 7 হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান প্ৰাইম মিনিষ্টাৰ হু ডিড নট ফেচ দ্য পাৰ্লিয়ামেণ্ট কোনজন ভাৰতীয় প্ৰথম প্ৰাইম মিনিষ্টাৰে পাৰ্লিয়ামেণ্ট কোনো ফেচ কৰা নাই এদিনো হেজন হল চৰণ সিং আৰু তেওঁৰ কাৰ্যকাল আছিল 1979 পৰা 1980 লৈকে ওকে কোৱেশ্চন নম্বৰ 8 হু ৱাজ দ্য ফাৰ্ষ্ট ফিল্ড মাৰ্শ্বেল অফ ইণ্ডিয়া ভাৰতৰ প্ৰথমজন ফিল্ড মাৰ্শ্বেলৰ নাম কি আছিল হেজন হল SHF জামছেদজী মানিকশ্ব ওকে এজন হল সেই ব্যক্তিজন আৰু তেওঁৰ কাৰ্যকাল আছিল 1969 পৰা 1973 লৈকে ওকে নেক্সট আহিছো কোৱেশ্চন নম্বৰ 9 হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান হু ক্ৰছ দ্য ইংলিছ চেনেল তেওঁ হল মিহিৰ সেন এজন হল মিহিৰ সেন আৰু তেওঁ এটো কিমান চনত কৰিছিল তেওঁ 1958ত হি ক্ৰছ দ্য ইংলিছ চেনেল ওকে নেক্সট আহিছো কোৱেশ্চন নম্বৰ 10 হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ৰিচিপিয়েণ্ট অফ জ্ঞানপীঠ এৱাৰ্ড জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথমজন ভাৰতীয় কোন আছিল হেজন হল জি শংকৰা কুৰুপ আৰু তেওঁ এই বঁটা বিজয়ী হৈছিল 1965ত ওকে কোৱেশ্চন নম্বৰ 11 হু ৱাজ দ্য ফাৰ্ষ্ট স্পিকাৰ অফ লোকসভাৰ প্ৰথমজন স্পিকাৰৰ নাম কি আছিল হেজন হল GV মাবলানকাৰ এজন হল সেই ব্যক্তিজন গণেশ বাসুদেৱ মাবলানকাৰ চমুকৈ GV মাবলানকাৰ বুলি দিয়ে আৰু তেওঁৰ কাৰ্যকাল আছিল 1952 পৰা 1956 লৈকে ওকে নেক্সট আহিছো কোৱেশ্চন নম্বৰ 12 হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান এয়াৰ চিফ মাৰ্শ্বেল ভাৰতৰ প্ৰথমজন ইণ্ডিয়ান এয়াৰ চিফ মাৰ্শ্বেল কোন আছিল তেওঁৰ নাম হল সুব্ৰত মুখাৰ্জী আৰু তেওঁৰ কাৰ্যকাল আছিল 1954 পৰা 1960 লৈকে ওকে নেক্সট আহিছো কোৱেশ্চন নম্বৰ 13 হু ৱাজ দ্য ফাৰ্ষ্ট এডুকেশ্যন মিনিষ্টাৰ অফ ইণ্ডিয়া ভাৰতৰ প্ৰথমজন এডুকেশ্যন মিনিষ্টাৰ কোন আছিল হেজন হল আব্দুল কালাম আজাদ আৰু তেওঁৰ কাৰ্যকাল আছিল 1947 পৰা 1958 লৈকে ওকে নেক্সট আহিছো কোৱেশ্চন নম্বৰ 14 হু ৱাজ দ্য ফাৰ্ষ্ট হোম মিনিষ্টাৰ অফ ইণ্ডিয়া ভাৰতৰ প্ৰথমজন হোম মিনিষ্টাৰৰ নাম কি আছিল হেজন হল বল্লভভাই পটেল আৰু তেওঁৰ কাৰ্যকাল আছিল 1947 পৰা 1950 লৈকে এজন হল বল্লভভাই পটেল ওকে নেক্সট আহিছো কোৱেশ্চন নম্বৰ 15 হু ৱাজ দ্য ফাৰ্ষ্ট ভাইচ প্ৰেসিডেন্ট অফ ইণ্ডিয়া ভাৰতৰ প্ৰথমজন ভাইচ প্ৰেসিডেন্টৰ নাম কি আছিল উপৰাষ্ট্ৰপতি তেওঁৰ নাম হল ডক্টৰ S ৰাধাকৃষ্ণন মানে সৰ্বপল্লী ৰাধাকৃষ্ণন এজন হল সৰ্বপল্লী ৰাধাকৃষ্ণন আৰু তেওঁৰ কাৰ্যকাল আছিল 1952 পৰা 1962 লৈকে ওকে স্ক্ৰিনশ্বট মাৰি ল'ব পাৰে নেক্সট আহিছো কোৱেশ্চন নম্বৰ 16 হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান নেভেল চিফ ভাৰতৰ প্ৰথমজন ইণ্ডিয়ান নেভেল চিফ কোন আছিল হেজন হল ভাইচ এডমাইৰেল ৰামদাস কাটাৰী
ওকে এজন হল সেই ব্যক্তিজন আৰু তেওঁ কাৰ্যকাল আছিল 1958 ৰ পৰা 1962 লৈকে ওকে নেক্সট আছে কোৱেশ্চন নম্বৰ 17 হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান প্ৰেসিডেন্ট অফ দ্য ইন্টাৰনেশ্যনেল কোৰ্ট অফ জাস্টিস ইন্টাৰনেশ্যনেল কোৰ্ট অফ জাস্টিসত ভাৰতৰ প্ৰথমজন প্ৰেসিডেন্ট কোন আছিল ইন্টাৰনেশ্যনেল কোৰ্ট অফ জাস্টিসৰ যেটো হেডকোৱাৰ্টাৰ আছে হেতু আছে হগ নেদাৰল্যান্ড ওকে হগত আছে নেদাৰল্যান্ড আৰু ইয়াৰ প্ৰেসিডেন্টজন কোন আছিল প্ৰথমজন ভাৰতীয় প্ৰেসিডেন্ট হেজন হল ডক্টৰ নগেন্দ্ৰ সিং ওকে এটো হল তেওঁৰ ছবি আৰু তেওঁৰ কাৰ্যকাল আছিল 1985 ৰ পৰা 1988 লৈকে ওকে নেক্সট আছে কোৱেশ্চন নম্বৰ 18 হু ডিড ফাৰ্ষ্ট ৰিসিভ পৰমবীৰ চক্ৰ পোৱা প্ৰথমজন ভাৰতীয় কোন আছিল হেজন হল মেজৰ সোমনাথ শৰ্মা ওকে মেজৰ সোমনাথ শৰ্মাই প্ৰথম পৰমবীৰ চক্ৰ পাবলৈ সক্ষম হৈছিল ওকে নেক্সট আছে কোৱেশ্চন নম্বৰ 19 হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ৰিচিপিয়েন্ট অফ ৰমান মগাছাইছে এৱাৰ্ড ভাৰতৰ কোনজনে প্ৰথম ৰমান মগাছাইছে এৱাৰ্ড জিকিবলৈ সক্ষম হৈছিল হেজন হল আচাৰ্য বিনোদ ভাৱে তেওঁ 1958 ত এই বঁটা পাবলৈ সক্ষম হৈছিল ওকে নেক্সট আইছো কোৱেশ্চন নম্বৰ 20 হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান হু ৰিচিভড নোবেল প্ৰাইজ ইন মেডিচিন কোনজন ভাৰতীয় ব্যক্তিয়ে প্ৰথমে মেডিচিনত নোবেল প্ৰাইজ পাবলৈ সক্ষম হৈছিল হেজন হল হৰগোবিন্দ খুৰানা আৰু তেওঁ এই বঁটা বিজয়ী হৈছিল 1968 ত ওকে নেক্সট আইছো কোৱেশ্চন নম্বৰ 21 দ্য ফাৰ্ষ্ট ইণ্ডিয়ান হু ৰিচিভ ষ্টেলিন নাও লেলিন পিস প্ৰাইজ কোনজন ভাৰতীয়ই প্ৰথমে ষ্টেলিন পিস প্ৰাইজ পাবলৈ সক্ষম হৈছিল তেওঁৰ নাম হল সৈফুদ্দিন কিটছলেও ওকে সৈফুদ্দিন কিটছলেও এজন হল সেই ব্যক্তিজন আৰু তেওঁ এই বঁটা পাবলৈ সক্ষম হৈছিল 1952 ত ওকে নেক্সট আইছো কোৱেশ্চন নম্বৰ 22 হু ৱাজ দ্য ফাৰ্ষ্ট চিফ জাস্টিস অফ সুপ্ৰিম কোৰ্টৰ প্ৰথমজন চিফ জাস্টিস কোন আছিল হেজন হল জাস্টিস হীৰালাল জে কানিয়া আৰু তেওঁ কাৰ্যকাল আছিল 1950 ৰ পৰা 1951 লৈকে ওকে কোৱেশ্চন নম্বৰ 23 দ্য ফাৰ্ষ্ট পাৰসন ইণ্ডিয়ান হু ৰিচিভ নোবেল প্ৰাইজ ইন ইকনমিক্সৰ নোবেল প্ৰাইজ পোৱা প্ৰথমজন ইণ্ডিয়ান ব্যক্তি কোন আছিল হেজন হল অমৃতা সেন ওকে আৰু তেওঁ এই বঁটা পাইছিল 1998 ত ওকে নেক্সট আছে কোৱেশ্চন নম্বৰ 24 হু ৱাজ দ্য ফাৰ্ষ্ট পাৰসন ৰিজাইনড ফ্ৰম দ্য চেন্ট্ৰেল কেবিনেটৰ পৰা ৰিজাইন কৰা প্ৰথমজন ভাৰতীয় কোন আছিল হেজন হল শ্যামা প্ৰসাদ মুখাৰ্জী ওকে আৰু তেওঁ এই কামটো কৰিছিল 1950 ত ওকে হেজন হল শ্যামা প্ৰসাদ মুখাৰ্জী নেক্সট আইছো কোৱেশ্চন নম্বৰ 25 who was the first chief justice of supreme court acted as the president of india অৰ্থাৎ acting president আছিল ওকে সুপ্ৰিম কোৰ্টৰ প্ৰথমজন চিফ জাস্টিস কোন আছিল যিজন এজন এক্টিং প্ৰেসিডেন্ট আছিল হেজন হল জাস্টিস এম হিয়াদুল্লাহ ওকে হেজন হল এম হিয়াদুল্লাহ আৰু তেওঁৰ কাৰ্যকাল আছিল 1969 ৰ পৰা 1969 লৈকে মানে এবছৰতে আছিল Okay, next is question number 26. Who was the first finance minister? প্ৰথমজন finance minister কোন আছিল হেজন হল সন্মুখম ছেত্ৰী okay সন্মুখম ছেত্ৰী আৰু তেওঁৰ কাৰ্যকাল হল 1947 ৰ পৰা 1949 লৈকে okay next is question number 27. Who was the first prime minister resigned without completing his tenure? নিজৰ কাৰ্যকাল শেষ নকৰাকৈ কোনজন প্ৰাইম মিনিষ্টাৰ ৰিজাইন দিছিল হেজন হল মোৰাৰজী দেশাই আৰু তেওঁ ৰিজাইন দিছিল 1979 important question হয় স্ক্ৰিনশ্বট মাৰি লব পাৰা নেক্সট আইছো question number 28 who was the first defense minister ভাৰতৰ প্ৰথমজন ডিফেন্স মিনিষ্টাৰ কোন আছিল হেজন হল বলদেৱ সিং ওকে তেওঁৰ কাৰ্যকাল আছিল 1947 ৰ পৰা 1952 লৈকে ওকে নেক্সট আইছো question number 29 who was the first law minister ভাৰতৰ প্ৰথম কোন আছিল হেজন হল বি.আৰ. আম্বেদকাৰ ওকে তেওঁৰ কাৰ্যকাল আছিল 1947 ৰ পৰা 1951 লৈকে ওকে নেক্সট আছে question number 30 who was the first chief minister died ওকে প্ৰথমজন চিফ মিনিষ্টাৰ কোনে মৃত্যুবৰণ কৰিছিল who was the first chief minister died মৃত্যুবৰণ কৰা প্ৰথমজন চিফ মিনিষ্টাৰ কোন আছিল হেজন হল C.N. আন্নাদুৰাই এজন হল সেই ব্যক্তিজন তেওঁ কাৰ্যকাল আছিল 1969 ৰ পৰা 1969 তে একে বছৰতে নেক্সট আইছো question number 31 who was the first governor of bengal বেংগলৰ প্ৰথমজন ফাৰ্স্ট গভৰ্ণৰ কোন আছিল হেজন হল লৰ্ড ক্লাইভ আৰু তেওঁৰ কাৰ্যকাল আছিল 1757 ৰ পৰা 1760 লৈকে ওকে ইম্পৰ্টেন্ট কোৱেশ্চন হয় ফাৰ্স্ট গভৰ্ণৰ জেনেৰেল অফ বেংগল কোন আছিল খুদেই প্ৰায় নেক্সট আছে 32 who was the first governor general of bengal
এটো ইম্পৰ্টেন্ট হয় হেজন হল ওয়াৰেন হাষ্টিংছ তেওঁৰ কাৰ্যকাল আছিল 1772 পৰা 1774 লৈকে ওকে ইম্পৰ্টেন্ট কোৱেশ্চন নেক্সট আছে কোৱেশ্চন নম্বৰ 33 হু ওয়াজ দ্য ফাৰ্স্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া ফাৰ্স্ট গভৰ্ণৰ জেনেৰেল জন কোন আছিল ইণ্ডিয়াৰ হেজন হল লৰ্ড উইলিয়াম বেন্টিং খুব ইম্পৰ্টেন্ট কোৱেশ্চন হয় তিনিটা প্ৰায় আহি থাকে আৰু তেওঁৰ কাৰ্যকাল আছিল 1833 পৰা 1835 লৈকে ওকে এটাইকিটা ইম্পৰ্টেন্ট হয় আপোনালোকে ভালদৰে মনত ৰাখাই ল'ব নেক্সট আছে কোৱেশ্চন নম্বৰ 34 Who was the first president of Indian National Congress? Indian National Congress or প্ৰথমজন প্ৰেসিডেন্ট কোন আছিল হেজন WC Banerjee okay next আছে question number 35 Who was the first Indian to pass ICS pass কৰা প্ৰথমজন ইন্ডিয়ান কোন আছিল হেজন হল Surendranath Banerjee okay question number 36 Who was the first Indian ICS officer প্ৰথমজন ইন্ডিয়ান ICS officer কোন আছিল হেজন হল Satyendranath Tagore okay important question next আছে question number 37 Who was the first Governor General of India after independence? Independence or পিছৰ কথা হলিছে first Indian Governor General কোন আছিল এজন হল Lord Louis Mountbatten আৰু তেওঁ কাৰ্যকাল আছিল 1947 ৰ পৰা 1948 লৈকে ওকে নেক্সট আছে কোৱেশ্চন নম্বৰ 38 Who was the first Indian Nobel laureate? Nobel বঁটা পোৱা প্ৰথমজন ইণ্ডিয়ান কোন আছিল হেজন হল Rabindranath Tagore ওকে গীতাঞ্জলি পুথিখনৰ বাবে পাইছিলা নেক্সট আছে কোৱেশ্চন নম্বৰ 39 Who was the first Muslim president of Indian Republic? ভাৰতৰ প্ৰথমজন মুসলিম প্ৰেসিডেন্ট কোন আছিল হেজন হল ডক্টৰ জাকিৰ হুছেইন ওকে নেক্সট আইছো কোৱেশ্চন নম্বৰ 40 Who was the first Indian scientist to get Nobel Prize পোৱা প্ৰথমজন ভাৰতীয় বৈজ্ঞানিকৰ নাম কি আছিল হেজন হল CB Raman ফিজিক্সত পাইছিল Raman effector কাৰণে in 1930 ওকে নেক্সট আইছো কোৱেশ্চন নম্বৰ 41 What was the name of the first atomic submarine of India? ভাৰতৰ প্ৰথমখন atomic submarine নাম কি আছিল হেখন হল INS Chakra okay next is question number 42 What was the name of the first aircraft carrier Indian ship? ভাৰতৰ প্ৰথমখন aircraft carrier Indian ship নাম কি আছিল হেখনৰ নাম হল INS Vikrant আমি এটো কোৱেশ্চনটো খুব ইম্পৰ্টেন্ট হয় আমি এটো প্ৰায় থাকো সগে okay next আহিছো question number 43 Who was the first Chinese pilgrim to visit India? প্ৰথম ভাৰতলৈ অহা প্ৰথমজন চাইনিজ তীৰ্থযাত্ৰী কোন আছিল চাইনিজ pilgrim হেজন হল ফাহিন ওকে কিছু মানে হিউয়েনচাং লিখে কিন্তু হিউয়েনচাং তো নহয় কেতিয়াবা হিউয়েনচাং অপচনত দি পেলাই খেলমিল লগাই দিয়ে ইয়াৰ শুদ্ধটো হ'ব ফাহিন ওকে নেক্সট আছে question number 44 What was the name of the first Indian missile? ভাৰতৰ প্ৰথমটো মিসাইলৰ নাম কি আছিল হেইটো নাম হল পৃথিৱী okay প্ৰথম মিসাইলটোৰ নাম হল পৃথিৱী next is question number 45 What was the name of the first e-business newspaper of India? ভাৰতৰ প্ৰথমখন e-business newspaper নাম কি আছিল হেখন হল Financial Express okay next is question number 46 What was the name of the India's first nuclear center? ভাৰতৰ প্ৰথমটো নিউক্লিয়াৰ চেণ্টাৰৰ নাম কি আছিল হেতু হল তাৰাপুৰ okay next is question number 47 Where was the first Asian Games organized? প্ৰথম এছিয়ান গেমছ ভাৰতত কোট অৰ্গানাইজ কৰা হৈছিল এটো কৰা হৈছিল দিল্লীত in 1951 1951 চনত হৈছিল দিল্লীত okay next is question number 48 Who was the first Chief Justice of India? ভাৰতৰ প্ৰথমজন চিফ জাষ্টিছৰ নাম কি হেজন নাম হল হিৰালাল জে কানিয়া okay next আইছো question number 49 question খিনি খুব ইম্পৰ্টেন্ট হয় আপোনালোকে ভালদৰে মনত ৰাখাই ল'ব প্ৰতিটো এক্সামতে ইয়াৰ পৰা দুটা তিনটা question প্ৰায় আহিয়ে থাকে okay question number 49 What is the name of the India's first organized university? প্ৰথমখন ইণ্ডিয়াৰ organized university নাম কি হল হেখনৰ নাম হল নালন্দা University okay next question number 50 Who was the first Indian to climb Mount Everest without oxygen cylinder নোহোৱাকৈ Mount Everest ক্লাইম কৰা ভাৰতৰ প্ৰথমজন ব্যক্তিৰ নাম কি আছিল হেজন নাম হল Sherpa Phudorji okay Sherpa Phudorji next is question number 51 Who was the first foreign recipient of Bharat Ratna বঁটা বিজয়ী প্ৰথমজন বিদেশী ব্যক্তি কোন আছিল foreign recipient হেজন হল খান আব্দুল গফৰ খান নন ইণ্ডিয়ান হয় এজন ওকে খান আব্দুল গফৰ খান আৰু তেওঁ এই বঁটা পাইছিল 1987ত ওকে ইম্পৰ্টেন্ট কোৱেশ্চন হয় এটো ফুৰিব পায় Who was the first non Indian recipient who received Bharat Ratna এনেকে ফুৰিব পাৰে তেতিয়া হ'ব খান আব্দুল গফৰ খান নেক্সট আইছো question number 52
What was the name of the first test tube baby of India? ভাৰতৰ প্ৰথমটো টেষ্ট টিউব বেবিৰ নাম কি আছিলে? এটোৰ নাম হ'ল ইন্দিৰা বেবি হৰ্ষা বুলি কোৱা হয়, ইন্দিৰা। ওকে, নেক্সট আছে কোৱেশ্চন নম্বৰ 53, হু was the first Indian pilot? প্ৰথমজন ভাৰতৰ পাইলটৰ নাম কি আছিলে? সেইজন হ'ল JRE টাটা, ৰতন টাটা। ওকে, আৰু তেওঁ যেটো কমাৰ্চিয়েল পাইলটৰ লাইসেন্স আছিলে সেইখন পাইছিলে 1929ত। ওকে, নেক্সট আছে কোৱেশ্চন নম্বৰ 54, হু was the first deputy prime minister of India? ভাৰতৰ প্ৰথমজন ডেপুটি প্ৰাইম মিনিষ্টাৰৰ নাম কোন কি আছিলে? সেইজন হ'ল চৰ্দাৰ বল্লভভাই পটেল। ওকে, ইম্পৰ্টেন্ট কোৱেশ্চন হয়, স্ক্ৰিনশ্বট মাৰি ল'ব পাৰে। নেক্সট আহিছোঁ কোৱেশ্চন নম্বৰ 55, where was the first post office open in India? ভাৰতত প্ৰথমটো পোষ্ট অফিচ ক'ত ওপেন কৰা হৈছিলে? সেইটো ওপেন কৰা হৈছিল কলকাতাত ইন 1727 1727 চনত। ওকে, নেক্সট আহিছোঁ কোৱেশ্চন নম্বৰ 56, who was the first Indian to reach the South Pole? ওকে, সাউথ পোলত যোৱা প্ৰথমজন ইণ্ডিয়াৰ ব্যক্তিৰ নাম কি আছিলে? দক্ষিণ মেৰুত যোৱা প্ৰথমজন ইণ্ডিয়ান ব্যক্তিৰ নাম হ'ল কলোনেল I.K. বাজাজ। ওকে, নেক্সট আছে কোৱেশ্চন নম্বৰ 57, হু was the first man to climb Mount Everest twice? মাউণ্ট এভাৰেষ্ট দুবাৰকৈ জয় কৰা ভাৰতৰ ব্যক্তিজনৰ নাম কি আছিলে? প্ৰথম ব্যক্তিজনৰ সেইজন হ'ল নাৱাং গম্বু শ্বেৰপা। ওকে, নেক্সট আহিছোঁ কোৱেশ্চন নম্বৰ 58, হু was the first Indian to reach Antarctica? এণ্টাৰ্কটিকালৈ যোৱা প্ৰথমজন, এণ্টাৰ্কটিকাত উপস্থিত হোৱা প্ৰথমজন ভাৰতীয় ব্যক্তিৰ নাম কি আছিলে? সেইজন হ'ল লেফটেনেণ্ট ৰাম চৰণ, লেফটেনেণ্ট ৰাম চৰণ, আৰু তেওঁ গৈছিলে 1960। ওকে, নেক্সট আহিছোঁ কোৱেশ্চন নম্বৰ 59, হোৱাট ৱাজ দ্য নেম অফ দ্য ফাৰ্ষ্ট মিডিয়াম ৰেঞ্জ মিছাইল? ভাৰতৰ প্ৰথমটো মিডিয়াম ৰেঞ্জ মিছাইলৰ নাম কি আছিলে? সেইটোৰ নাম হ'ল অগ্নি। ওকে, অগ্নি। নেক্সট আহিছোঁ কোৱেশ্চন নম্বৰ 60 এণ্ড দ্য লাষ্ট কোৱেশ্চন অফ দ্য ভিডিঅ', হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান স্পেচ টুৰিষ্ট? প্ৰথমজন ভাৰতীয় স্পেচ টুৰিষ্ট কোন আছিলে? মহাকাশ টুৰিষ্ট বুলি যে কয়, মহাকাশ টুৰিষ্ট, সেইজনৰ নাম হ'ল সন্তোষ জৰ্জ। ওকে, সন্তোষ জৰ্জ। কুৱেশ্যনখিনি খুবেই ইম্পৰ্টেণ্ট হয়, প্ৰায় প্ৰতিটো এক্সামতে ইয়াৰে দুটা তিনিটা কুৱেশ্যন প্ৰায় আহিয়ে থাকে, যি এক্সামেই নহওক। গতিকে এইখিনি জনাটো খুবেই প্ৰয়োজনীয়। মই পৰৱৰ্তী পৰ্যায়ত ফাৰ্ষ্ট ইন ইণ্ডিয়া ফিমেল আৰু ফাৰ্ষ্ট ইন দ্য ৱৰ্ল্ড মেল এণ্ড ফিমেলৰ কিছুমান কুৱেশ্যন মই লৈ আহিম। ওকে, তেতিয়ালৈকে কানেক্ট থাকিব, আৰু যদি ভিডিঅ'টো ভাল পাইছে তেতিয়া লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ জনালোঁ।